আজি তোমালোকৰ কাৰণে আনিছোঁ 27 অক্টোবৰত হৈ যোৱা এক্সামৰ কুৱেশ্যন। ইয়াৰ লগত এনচাৰখিনি মই চাই দিম তোমালোকৰ। চোৱা, হু ইজ কাৰেণ্ট পাংচুৱেশ্যন মাৰ্ক ফৰ দ্য চেণ্টেন্স। তলত দিয়া কোনখন পাংচুৱেশ্যন মাৰ্ক শুদ্ধ হ'ব আমাৰ, শুদ্ধ আনচাৰ কোনখন হ'ব, শুদ্ধ আনচাৰ হ'ব তোমাৰ কুৱেশ্যন মাৰ্ক। হেভ এ বুক, এটা হ'ব শুদ্ধ আনচাৰ তোমাৰ। হেভ ইউ আৰ চি মাই স্কুল বুক, কুৱেশ্যন কৰিছে। কুৱেশ্যন নম্বৰ টু, হু ইজ ছিংগল ৱৰ্ড শুড বি মেন দ্য চেম এজ দ্য আণ্ডাৰলাইন পৰ্চন অফ দ্য ভেকচিনেশ্যন মেট দ্য পাৰ্চন দ্য ৰেচিডেণ্ট ইনফেকশ্যন ফৰ ফ্ৰম কোভিড-19। শুদ্ধ আনচাৰ তোমালোকৰ কি হ'ব, শুদ্ধ আনচাৰ হ'ব এ। কুৱেশ্যন নম্বৰ থ্ৰী, আইডেণ্টিফাই দ্য এপ্ৰপ্ৰিয়েট কালেক্টিভ নাউন ফৰ বি। বি মানে মৌমাখীৰ কালেক্টিভ নাউন, একেলগে কি হয়, চি, শ্ৰম। কুৱেশ্যন নম্বৰ ফ'ৰ, হোৱাট ডাজ দ্য হেং আপছ দ্য বোটছ মেন। ইয়াতে শুদ্ধ আনচাৰ কি হ'ব, শুদ্ধ আনচাৰ হ'ব তোমালোকৰ চি, ৰিটায়াৰ ফ্ৰম দ্য এক্টিভ লাইফ। কুৱেশ্যন নম্বৰ, হু ইজ ৱাট ইজ এণ্টনমি অফ দ্য এৰাবেল। এৰাবেল মানে কি আহি পোৱা, শুদ্ধ আনচাৰ হ'ব ডিপ্ৰেশ্যন, ডিপ্ৰেশ্যন মানে যোৱা। কুৱেশ্যন নম্বৰ ছিক্স, ফিল ইন দ্য ব্লেংক, এছমিন অন পেয়িং দ্য বিল ফৰ হাৰ হোল গ্ৰাউণ্ড। শুদ্ধ আনচাৰ হ'ব তোমালোকৰ ডি, ইনচিডেণ্ট। কুৱেশ্যন নম্বৰ ফাইভ, কুৱেশ্যন চৰি, কুৱেশ্যন নম্বৰ ছেভেন, হুইচ ইজ দ্য কাৰেক্ট স্পেলিং ফৰ দ্য এনুৱেল ডে, এনুৱেল ডে লিষ্ট। এটা হ'ব কেলেণ্ডাৰ, চি এ এল এন ই ডি আৰ, কেলেণ্ডাৰ। কুৱেশ্যন নম্বৰ এইট, হুইচ ৱৰ্ড ইন দ্য ফলোয়িং লিষ্ট ইজ এ ভাৰ্ব। আমাৰ কি হ'ব, ৰামটো আমাৰ ভাৰ্ব হ'ব, বাকীখিনি নহয়। কুৱেশ্যন নম্বৰ নাইন, আইডেণ্টিফাই দ্য চেনোনিম অফ একুৰেট। একুৰেট মানে শুদ্ধ, যিটো আমি কাৰেক্ট বুলি কওঁ। কুৱেশ্যন নম্বৰ টেন, আইডেণ্টিফাই দ্য প্ৰিপজিচন দ্য মেন ইজ স্লিপিং অন কোৰ্ট। শুদ্ধ আনচাৰ তোমাৰ কি, অন, অন প্ৰিপজিচন, অন টু প্ৰিপজিচন হয় এ। কুৱেশ্যন নম্বৰ ইলেভেন, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আছাম ইজ ইন দ্য বেং অফ বৰাকবেলি। শুদ্ধ আনচাৰ কি হ'ব, হাইলাকান্দি। হাইলা বৰাকবেলিত কেতিয়া থাকে তোমালোকৰ, ইয়াতে থাকে কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি। কুৱেশ্যন নম্বৰ টুৱেল্ভ, হুইচ অফ দ্য ফলোয়িং চি পাছেছ কানেক্ট এছিয়া এণ্ড ইউৰোপ। শুদ্ধ আনচাৰ তোমালোকৰ কি হ'ব, শুদ্ধ আনচাৰ হ'ব তোমালোকৰ চি, ক্লাছ ছিক্সৰ পৰা আহিছে। কুৱেশ্যন নম্বৰ থাৰ্টিন, হুইচ কিংডম অফ ইণ্ডিয়া হেজ ইনফ্লুয়েঞ্চ এক্সটেনশ্যন টু চাউথ ইষ্ট এছিয়া ৰিজন। শুদ্ধ আনচাৰ হ'ব লাগে তোমালোকৰ এ, তোমালোকৰ এইটোখন কমন কৰিবাচোন, থাৰ্টিন নম্বৰটো কি হয়। কুৱেশ্যন নম্বৰ ফৰ্টিন, দ্য আপাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ইজ কল বি, ৰাজ্যসভা। কুৱেশ্যন নম্বৰ ফিফটিন, আলি আই লিগাং ইজ এ ফেষ্টিভেল অফ হুইচ কমিউনিটি। শুদ্ধ আনচাৰ কি হ'ব তোমালোকৰ, শুদ্ধ আনচাৰ হ'ব তোমালোকৰ মিচিং। কুৱেশ্যন নম্বৰ ছিক্সটিন, হুইচ অফ দ্য ফলোয়িং ৰুলাৰ হেজ এচেণ্ড দ্য থ্ৰু এট দিল্লী। শুদ্ধ আনচাৰ তোমালোকৰ কি হ'ব, ৰেজিয়া চুলতানা। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, কাৰ্চিয়াং ইজ দ্য চিল ষ্টেচন ইন দ্য ষ্টেট অফ, ইয়াতে কুৱেশ্যন আনচাৰ হ'ব তোমালোকৰ চি, ৱেষ্ট বেংগল, দাৰ্জিলিং। কুৱেশ্যন নম্বৰ এইটিন, হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি। গুৱাহাটী ইউনিভাৰ্চিটি কিমান আছে, 1948। কুৱেশ্যন আনচাৰ হ'ব ডি, কৃষ্ণকান্ত সন্দিকৈ। কুৱেশ্যন নম্বৰ টুৱেণ্টি, চৰি, নাইনটিন, মেকমোহন ইজ ছেপাৰেটেড হুইচ টু কাণ্ট্ৰি। আনচাৰ হ'ব চি, ইণ্ডিয়া এণ্ড চাইনা। কুৱেশ্যন নম্বৰ টুৱেণ্টি, হুইচ মাউণ্টেইন ৰেঞ্জ পাছেছ থ্ৰু দিল্লী, হাৰিয়ানা, ৰাজস্থান এণ্ড গুজৰাট। আনচাৰ হ'ব ডি, আৰিৱেল পৰ্বতমালা, আৰিৱালী পৰ্বতমালা। কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান, হুইচ অফ দ্য ফলোয়িং ইজ দ্য কেপিটেল অফ চিটি অফ ছত্তীশগড়। শুদ্ধ আনচাৰ হ'ব তোমালোকৰ এ, ৰায়পুৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি টু, হাউ মেনি কাণ্ট্ৰি ডাজ ইণ্ডিয়ান শ্বেয়াৰ লেণ্ড বৰ্ডাৰ উইথ। আনচাৰ হ'ব তোমালোকৰ ছেভেন। কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী, আইডেণ্টিফাই দ্য ছাউথমষ্ট ৰিভাৰ এমং দ্য ফলোয়িং। শুদ্ধ আনচাৰ হ'ব লাগে তোমালোকৰ চি, এখন তোমালোকৰ কন, তোমালোকৰ কমেণ্ট কৰিবাচোন, শুদ্ধ আনচাৰ কি হ'ব, ব্ৰহ্মপুত্ৰ হ'ব লাগে। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ, হুইচ অফ দ্য ফলোয়িং মুছলিম কামাণ্ডাৰ ডিড মুলা গাবৰ ফাইট উইথ। শুদ্ধ আনচাৰ হ'ব বি, তুৰবাক। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ, টুৱেণ্টি ফাইভ দিছে, হোৱাট ৱাজ দ্য ফৰ্মেল নেম অফ কাৰ্বি আলং ডিষ্ট্ৰিক্ট। শুদ্ধ আনচাৰ তোমালোকৰ কি হ'ব, শুদ্ধ আনচাৰ হ'ব মিকিৰ হিল ডিষ্ট্ৰিক্ট, ইয়াতে এ নম্বৰ হ'ব, মিকিৰ হিল ডিষ্ট্ৰিক্ট। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স, হুইচ ইষ্টিমেট ইজ ইউজ ফৰ মেজাৰমেণ্ট এটমছফিয়েৰিক প্ৰেছাৰ। শুদ্ধ আনচাৰ হ'ব চি, বেৰোমিটাৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন,
हु वाज द फर्स्ट प्रेसिडेंट ऑफ यूनाइटेड स्टेट अमेरिका अमेरिकार यूनाइटेड स्टेट कौन आ नम्बर हम जॉर्जी वाशिंगटन क्वेश्चन नम्बर 28 28 हुज अफ द फलोइंग इज नॉट सिटीजनशिप अफ क्राइटेरियन फॉर सिटीजनशिप अफ इंडिया मोर कारण शुद्ध आन्सार हम लगे तुम लोग डिसेंट तुम लोग कमेंट कर 28 तो कि है क्वेश्चन नम्बर 29 हुईज कम्यूनिटी अफ आसाम हेज सुकलंग सिस्टेम अफ वेल्डिंग शुद्ध आन्सार हम तुम लोग डि आहोम क्वेश्चन नम्बर 2013 गोबराज इज द टिटुलर किंग अफ हुईज कम्यूनिटी शुद्ध आन्सार तुम लोग कि हम शुद्ध आन्सार हम डि तिवा 31 व्हाट इज द मेन कम्पोनेंट अफ ग्लेशियरी हिमबाह उत्स कि है आइस बरफ क्वेश्चन नम्बर 32 हुईज डायनेक्टी रूल हेज लंगेस्ट इन एसिडेंट अफ आसाम रिजन ये कि हम आहोम 600 बसर आसिल क्वेश्चन नम्बर 33 हुईज अफ द फलोइंग वर्ड इज नॉट इन द प्रिमेबल अफ द कन्स्टिट्यूशन अफ इंडिया उदाहरण कि हम सी मडेस्टी विनिमय क्वेश्चन नम्बर 34 व्हाट इज द इंट्रोडक्शन टू कन्स्टिट्यूट अफ इंडिया कल शुद्ध आन्सार हम तुम लोग ए प्रिमेबल क्वेश्चन नम्बर 35 कथकली इज अ डांस फ्रम हुईज स्टेट कथकली कौन तो है कथकली है जो केरला क्वेश्चन नम्बर 36 अलेक्जेंडर द ग्रेट वाज फ्रम हुईज इंसिडेंट किंगडम शुद्ध आन्सार हम तुम लोग सी क्वेश्चन नम्बर 37 क्वेश्चन तो ब्लार आहिसे मैं सा हुईज अफ द फलोइंग हेज ए नीति आयोग रिप्लेस नीति आयोग रिप्लेस तो केतिया माने होसिल कत होसिल प्लेस तो होसिल यात आसो प्लेनिंग कम्युनिटी अहमियत आमार कि हबो अहमियत हला आमार हबो यात आसे दि नम्बरत हबो एते परिकल्पना आयोग क्वेश्चन नम्बर 38 हुईज किंगडम डिड द सती सजनी बिलंग सती सजनी कौन बिलंग आते हम क्वेश्चन नम्बर डि सतिया राज्य क्वेश्चन नम्बर 39 हुईज अफ द फलोइंग कान्ट्रीज हेज आसाम शेयर इंटरनेशनल बॉर्डर उथ आम शुद्ध आन्सार कि हम शुद्ध आन्सार हम तुम लोग भूटान इतने बांग्लादेश क्वेश्चन नम्बर 40 क्वेश्चन नम्बर 40 दिस हुईज कान्ट्री इज नोन एज सुक्ति यूरोप कौन खान जो जा शुना जा शुद्ध आन्सार हम तुम लोग बी बेल्जियम आज तुम लोगों फार्ष्ट पार्ट तो तुम लोग 40 थे तुम लोग नतुन हमें प्लीज चेनेल तो सबसक्राइब कर और बंधुबान्धवी शेयर करा और पुराना हमें तुम लोग निश्चय चेनेल तो सबसक्राइब करा तुम लोग शेयर करा और तुम लोग भिडिओ लगे कमेंट करा और जिकेटा क्वेश्चन तुम लोग कन्फ्यूजन आसो मैं ये शुद्ध आन्सार है ना সেইখিনি তোমালোকে কমেন্ট কৰিবা থ্যাংক ইউ আৰু নেক্সট ডিস্ক্ৰিপশ্যনত নেক্সট ভিডিঅ' লিংকটো দিয়া আছে তাৰ পৰা তোমালোকে চাই ল'ব পাৰিবা